কি হল ইজনি কি আহিছে ইজনি ইজনি অ ইনে মন গল বোলে অ অথনিচোন মাততে নাহো বুলি কৈছিলে এতিয়া মন গল বোলে এই গোটেই গুৱাহাটীখনত ইমান ঠাই আছে তাই থানাখনলৈহে আহিবলৈ পালে তোমাৰনো কিয় খং উঠি আছে খং চং উঠা নাই ইনেই আৰু ঐ তোমালোক দুজনীয়ে মোক এইটোৱে কিয় গুচি আহিলা বেটি তোৰ লগত এতিয়া আমি কাবাডী খেলিব লাগে হা দুটাৰ মাজত কি ইমান কথা থাকে মই কেনেকে জানিম আগতে তো বাহিৰত থাকে এতিয়া সেই ছাৰৰ ৰুম পালেহি কেতিয়াবা কিছুমান বেমাৰ ভাল হোৱাৰ আগত চাবাচোন বেমাৰটো বেছিকে হয় তেনেকে চাবাচোন মম এডাল এনেকে জ্বলি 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 নুমোৱাৰ আগত বেছিকে জ্বলি যায় ঠিক তেনেকুৱা আজিয়ে চব ফালে ঘূৰি লৈছে এই যে মূৰ তল কৰি যাব একে বাট ল'ব আৰু নাহে আৰু একে তলমুকে যাব আজি পিছে লাঞ্চটো বাহিৰতে কৰোঁগৈ ব'লা আৰে তুমি লগ ধৰিছা আৰু মই নাযাম লাঞ্চ কৰিবলৈ 100% যাম এৰিছা এই চুইটিৰ লগত মই লাঞ্চটো কৰি আহোঁ দেই আহোঁ মূৰ তল কৰি ওলাই গৈছে আহকচোন কেছটো কি মানে কিবা এটা হৈ আছে এক নম্বৰৰ ফাকি বাজ আপোনাৰ একো যাদু মন্ত্ৰ নহয় এক নম্বৰৰ ঠগ বাজ আপুনি ঠগিছে মানুহক মানুহ ঠগে আপুনি এনেকে কি হ'ল একো নাই একো নাই একোৱে নাই যদি চিঞৰিছিল কিয় অ দাদা চকীখন দিয়ক ওপৰত ৰং কৰিব লাগে লৈ যোৱা কোনে কি ক'ব অকণ বহা শান্তি নাই আজি থানালৈ যাবা আৰু কি কৰি আছ তই কি কৰি আছিলি গুড মৰ্ণিং ছাৰ ইমান গৰম পৰিছে
এই রুমালখনতে ঘাম মুছোতে একে ভিজি গল এইখিনিতে এনেকে পানী অকণ লৈ এইখিনিতে অকণ ঠুকুচি দিলো এয়া তোর কাপোৰ ঠুকুচা জেগা আমাৰনো কি আৰু বহিব জানিলে মাটিয়ে পিয়া একদম জ্ঞান দিব নাহিবি তই উঠ মোক কৈছে কি হল বহিছো বহিছো হব শপত ললো আজি এক মই খতম কৰি পালাম ফাইনাল ডিসিশন আটাম আজি সেটকলি রাকেশ আজি রঙা রঙি হৈ যাব মে রহু ইয়ানা রহু তুম মুজমে কহি বাকি রহনা মুজে নিন্দ আয়ে জো আখরি তুম খাবো মে আকে রহনা বস ইতনা হে তুমসে কহনা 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 মে রহু ইয়া না রহু তুম মুজমে ৰৈ গলা কিয় গোৱা আকৌ কি কোৱা আচ্ছা কি কৈছো গোৱা আকৌ মে ৰহু ইয়া না ৰহু তুম মুজমে কহি বাকি ৰহনা মুজে নিন্দ আয়ে জো আখৰি তুম খোৱাবো মে আকে ৰহনা কেনেকুৱা বঢ়িয়া মোক লৈ গাইছা যদি তোমাক লৈ গাইছো বুলি কওঁ কি কৰিবা ভাল লাগিব যদি সঁচা অন্তৰেৰে গাইছো বুলি কোৱা যদি সঁচা অন্তৰেৰে গাইছো বুলি কওঁ তেতিয়া বিশ্বাস নহ'ব কিয় সঁচা অন্তৰেৰে গোৱা মানুহ এজনো বেলেগৰ লগত লাঞ্চ কৰিবলৈ যায় হা কি হ'ল হা ঐ এক মিনিট ৰবাচোন মই কাৰোবাৰ লগত লাঞ্চ কৰিবলৈ যাওঁ ডিনাৰ কৰিবলৈ যাওঁ তোমাৰ কি হ'লে মোৰ এইডাল হ'ল দৰজা খোলাই ঠকিয়ে থাক বাপেকে বুকি আছিলি নহয় নুখোলা কিয় থানা মাই খাই খাই শুনছ ফুটাই নাই মাজি তাক আমা মই বাদ মা বাদ কৰি দিছো হা সদায় সদায় কিহৰ 420 এইবিলাক বিৰ্ডাৰ কি বা হৈছে চিনি পোৱা নাই ৰব ৰব বিৰ্ডা কি হলি মা স্পীডত কিয় আহিছে স্পীডত হাতো হৈ দেখিছা ভিতৰত কি স্পীডত হৈ থাকে চাই থাকা তুমি এ বিৰ্ডা বহুত গৰম পৰিছে ইমান স্পীডত খোজ নাকাঢ়িব আৰু ইমান চিঞৰ বাখৰো নহয় বাহিৰৰ গৰমটোহে দেখিছা মোৰ মূৰটো যে গৰমত উতলি আছে খাটো দেখা নাই তুমি আৰে সেইকাৰণে কৈছো ইমান গৰমত ইমান ৰ'দত এনেকে স্পীডত খোজ কঢ়া ভাল নহয় কালি মোৰ লগৰ ছোৱালীৰ খুৰাকেও এনেকে ইমান গৰমত স্পীডত খোজ কঢ়াৰ কাৰণে হাৰ্ট এটেক আহি মৰি থাকিলে ষ্ট্ৰোক আহি গ'ল সেইকাৰণে কৈছো কণ্ট্ৰল কৰক বিৰ্ডা গৰমত ষ্ট্ৰোক বহুত হয় কণ্ট্ৰল কণ্ট্ৰল নাজানো তুমি ইয়াত বহি আছা দৰজাৰ হুক কোনে মাৰিছে তুমি গম নোপোৱা নাজানো ছাৰ মই বাহিৰা কথাত মন নিদো যায় এই মনমাই থাকা হে ছাৰ বিশ্বাস কৰক মই বাহিৰা কথাত একদমে মন নিদো ছাৰ থানাৰ দৰজাৰ হুকটো লগোৱা আছে এটো বাহিৰা কথা হয় ছাৰ ছাৰ ভিতৰৰ পৰা হুকটো লগোৱা মই মন দিলো হয় ছাৰ হেতু ভিতৰৰ কথা হল হয়
এটা এইটো ইয়াতহে লগাইছে ছাৰ এইটোতো বাহিৰ সেইকাৰণে বাহিৰৰ কথাত মই মন নিদো ছাৰ একদম পিতা শপত ছাৰ কম কম ৰাতিপুৱাই মোৰটো বেয়া নকৰিবা কোলা কুমকুমে ইয়াত দৰজাৰ হুক লগাই দিছে কিয় এই মোক মানে এটা লীলা পুতেক বুলি কৈছিলে সেইকাৰণে মই খেদি গৈছিলো তাইক মাৰিবলৈ মোকনো তাই কিয় কব আৰু যি থানাৰ মেইন দৰজাখনত যে হুকটো লগাই থৈছে সেইটো কি ভাল কাম কৰিছে নেকি বাৰু এটা কাম কৰো নেকি তাইক মাতি আনো আপুনি দম এটা দিয়ে নেকি মই গৈ আছো ৰব দেখা নাই জানো দেখিছো তেন্তে তৰামাই কেনেকে জানিলে কৈ আছে কিহে নেম প্লেটখনে অ লগ পাম দেই কিয় সুখ দুখৰ কথা পাতিম কি দৰকাৰত চিনি পোৱা নাই বুঢ়ীমাৰক চুচুৰাইনি লকাপত ভৰাই থম আঁতৰ হ সদায় এনেকেই থাকিব মোক সহায় কৰিব লাগিব মোৰ মানে বহুত তেজেদি এদিন যাম একেলগে বহিম কিহৰ কাৰণে কথাবোৰ আলোচনা কৰিম বাইদেউ ভালকৈ বুজিয়েই নাপালে আচলতে কথাখিনি মই ভালকৈ প্ৰকাশেই কৰিব নোৱাৰিলোঁ মা দেউতাই মিছাতেই মোৰ নামটো প্ৰকাশ ৰাখিলে মনৰ কথাবিলাক ভালকৈ প্ৰকাশেই কৰিব নোৱাৰোঁ তুমি লুটুকনক জোকাইছিলা হয় ছাৰ কিয় এনেই ধেমালিতে তাৰপিছত তোমাক লুটুকনে খেদি গৈছে হয় ছাৰ তুমি দৰজা বন্ধ কৰি হুক লগাই দিলা হয় ছাৰ নেক্সট টাইম নকৰো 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 শুনা নেক্সট টাইম হুক নলগাবা কোনোবাই যদি এনেকে খেদি যায় ডাইৰেক্ট দৰজা বন্ধ কৰি তলা লগাই দিবা ঠিক আছে হ'ব ছাৰ কিন্তু এইটো ভাল কাম নকৰিলে মই বেয়া পাইছো কিন্তু চাওক এইটোত ছাৰে ভাল কাম নকৰিলে আপুনি নাই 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 মোৰ দুখটো ক'ত সেইটো কোৱাৰিছ কি দুখ ক'ত গোটেই গাতে দুখ তোমাৰ মই কি কৰিলো নো ৰবচোন আপুনি সদায় সদায় বীৰদাক কিয় বৌৰ কাপোৰ ধুই অহা বুলি ক'ব লাগে আপুনি হা সেইবোৰ হাজবেণ্ড ৱাইফৰ মাজৰ আণ্ডাৰষ্টেণ্ডিঙৰ কথা ন মৰম ভাল পোৱাৰ কথা জানো অৰিষ্টা তুমি বিশ্বাস কৰা মই যদি বিয়া পাতো নহয় এই বীৰতকে বেছি তিৰোতা হেৰুৱা হ'ম ঐ কি ফটো কথা ক'বলৈ আহিছা এ তোমাতকে মই বেছি তিৰোতা হেৰুৱা হ'ম বুলিহে কৈছো তোমাক দেখোন ওপৰতে ৰাখিছো এই মই তিৰোতা হেৰুৱা হা মই তিৰোতা হেৰুৱা নহয় নেকি হয় বুলি ভাবিছিলো এই ৰবচোন এনেই এনে কিয় লাগি থাকে মানুহৰ লগত সদায় সদায় বিশ্বাস কৰা মই আজি একোৱে কৰা নাই এতিয়া দেখোন বীৰদাক আপুনি কৈ আছে বোৰ কাপোৰ ধুই আহে মই মোৰ গহীনে কাপোৰ ধু জোতা ধু চেণ্ডেল ধু সেইটো মোৰ কথা দেখিছা এতিয়া নিজে কৈ আছে এই মই নধু কিয় এই মাত্ৰ তুমি কোৱা নাই জোতা চেণ্ডেল ধু খঙত কৈছো সেইটো আৰে খঙত তুমি মোক গালি পৰা কিন্তু ঘৈণী জোতা চেণ্ডেল ধু বুলি কিয় কবা আরে কলেই জানিবা আপোনাৰ কি হল একোৱে হোৱা নাই যদি একোৱে হোৱাই নাই কিয় এবোৰ কথা কৈ থাকে অৰিষ্টা বিশ্বাস কৰা মই আজি একো কোৱা নাই ফাকি নামাৰিবা ৰাকেশ তুমি মোক বিশ্বাস কৰা নাই একদম নকৰো
বলে কইছা নেকি আহা শুন আহা তুমি এ মনি যা যা এ মনি যা যা আরে ময়ু নিজে যা যা আহা এই স্যার আমার স্টাফ কিনে উপর মতামতটো কি বাৰু আপোনাৰ কি এনে খুৰিছো আৰু কথাটো ভাল সকলো ভাল হলেও তার মাজতে কিন্তু এটা স্ক্রু ঢিলা আছে কোন এ আমার কেস মস্ত স্ক্রু ঢিলা আর এটা আছে হে স্ক্রু ঢিলা কোন ভাবাসুন তার মুগিনে মনলে না আহা আকো মনলে আহা নাই না আৰু তোমার আঙুলিটো মোলৈ টুৱাই দিয়াচোন হে আপুনি নহয় এই দিয়া না এতিয়া আঙুলিটো তোমাৰ ফালে ঘূৰাই দিয়া মই হে আপুনি কি কথা কৈ দিলে আছে খোৱা খোৱা হা হা দুইটা শপত খাম মই কিয় শপত খাম এই দুইটা একেলগে খাম হা ভুল তুমিয়ে কৈছা তুমিয়ে শপত খাব লাগিব ইছৰাম ওৰা কেস হে মিছা মিছা কথা থাপনাত শপত খাব নাপায় জাননে আরে মিছা কথা কোৱা নাই কাৰণে থাপনা ওচৰলে আহি শপত খাবলে আহিছো খোৱা তেলালে খোৱা কিয় ৰৈ আছা সবিতো জানে এদিন তুমি মোক কি কি কৈ আছা এইকেইদিনৰ কথা বাদ দিয়া মই আজি কথা কৈ আছো আজি মই কিবা কৈছিলো ৰিষ্টা কৈছে চাগে কিবা চাগে বুলি নকবা ফাইনেলকে কোৱা ফাইনেলটো মই কেনেকে কম মইতো তাত নাছিলো যদি নাছিলে তেতিয়া বিয়ক কিয় উচতাই আছা ঐ ৰিষ্টা মোক কেতিয়া উচতাই আছে সব মিলি আছা ন একো মিলি থকা নাই আপুনি কোৱা মানুহে মই কোৱা মানুহে কিন্তু মই আজি কোৱা নাই ঐ ৰাকেশ মোৰ উঠি আহিছে কিন্তু ঐ এনেকুৱা চিটুৱেশ্যনত ডিঙি বিষ উঠি আহে নে বিষৰ কথা কোৱা নাই মোৰ খংটো উঠি আহিছে অবিৰ কিবাকে খংটো ঠাণ্ডা কৰি দিয়াচোন এতিয়া খংটোৰ ওপৰত বৰফ এটুকুৰা লেপি দিলেহে হ'ব ৰবচোন এনে টাইম ৱেষ্ট কৰি নাথাকিব নিজেও কাম কৰকগে আমাকো কাম কৰিব দিয়ক নাই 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 তোমালোক চব মিলি পেলাই আজি মোক অপবাদ দিছাতো মই থাপনাৰ ওচৰত আজি সেৱা কৰিম প্ৰভু মই যদি আজি কিবা বীৰক কৈছো নহয় আপুনি হলকে হলকে তেজভূমি কৰি দিবা নিজৰ বুলি বীৰক দেখুৱাই দিবা প্ৰভু এ যাদৱ যদু নন্দ হে মাধৱ মধুসূদন কৃষ্ণ ওড়িশা যদি হলকে হলকে তেজ ওলাই কি হব বটল এটাত ভৰাই ফ্ৰিজত সোমোৱাই থৈ দিব কাবাক যদি ব্লাড লাগে তেতিয়া আপুনি ডনেট কৰিব পাৰিব হা সব সময়ৰ ৰিষ্টা সব সময় এই ফটুৱা কথা কৈ নাথাকিব দেই সময়ে মোক আপোনাৰ ওচৰলৈ লৈ আহিব তোমাৰ এডাল চকুৰ পাক দেখাৰ পিছত সময় বাপেকৰ সাহ নাই তোমাক মোৰ ওচৰলৈ লৈ আহিবলৈ এ কলেজ আৰু বা ক'ত যোৱা